নমস্কাৰ সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ'লৈ। বহুত দিনৰ মূৰত এনেদৰে ভিডিঅ'টি লৈ আহিছোঁ। সবজিৰ পৰা কেনেকৈ ড্ৰয়িং বনাব পাৰি চাওচোন আহক। প্ৰথমতে সবজিখিনি এনেকৈ ধুনীয়াকৈ কাটি লৈছোঁ, মাজতে শেপ দি। এইটো আলু হয়, পাতৰ শেপ বনাই লৈছোঁ। আৰু এইটো ভেন্দি মাজতে কাটি কিনে এইটো ডিজাইন এটা বনিছে। এইটো তিতা কেৰেলা হয়, এইটো পটল হয়, এইটো পিঁয়াজ হয়, মাজতে ফালি কিনে পিঁয়াজটো ডিজাইন পাতৰ শেপ বনিব। এইটো পিঁয়াজে হয়, মাজতে কাটি লৈছোঁ এইটো গোল শেপত। এইটো গাজৰ হয়, ডিজাইন বনাই লৈছোঁ। আৰু এইটো তিতা কেৰেলা আছিলে। আৰু এইটো গাজৰ হয়, এইটো স্কোৱাৰ শেপত কাটি লৈছোঁ। এইটো গাজৰে হয়, এইটো ষ্টাৰ শেপত কাটি লৈছোঁ। এনেদৰে মানে সবজিখিনি ধুনীয়াকৈ নিজে নিজে ডিজাইন দি বনাই ল'ব লাগে, ধুনীয়াকৈ কাটি ল'ব লাগে। তাৰপৰা এইটোৰ পৰা কালাৰ ইউজ কৰি কিনি বনাব পাৰি ধুনীয়াকৈ। চাওঁ আহক কেনেকৈ বনায়। এইখিনি কালাৰ হয়, ফেব্ৰিক কালাৰ। চাওঁচোন আহক কেনেকৈ বনায়। এইটো চামুচৰ দি বনাই আছে, কালাৰটো ঢালি আছে। এইখিনি সবজি হয়, সবজি কাটি কিনে এইখিনি যেনেকৈ কালাৰ লগাই কিনে চাপ দি আছে। এইটো ড্ৰয়িং আমাৰ ছাৰে বনাইছে, আমাৰ যোনজন ছাৰে শিকাইছিলে ছাৰজনে বনাইছে। এইটো ড্ৰয়িং মই বনাইছোঁ, কেনেকুৱা হ'ল কমেণ্ট কৰি জনাব। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰি দিব। থেংক ইউ।